কি সেনাই লই আনা গামোচা ওই কিন্তু তো যে আজি গামোচাখান ললি এটো কিন্তু হওয়া নাই কি আজি গরু বিহু হয় আজি পগা আহে রে এই কদু খা বেগুন খা দিন দিন বতা যা বলি কি তো চলি হবা দেখা পাই মানুহ গো বোলে হেৰি ৰণৰ বাপক কটুৱা নেকি তাইনে পালিয়ান দেখা হৈছে বোলে লাড়ু পিঠা বুলি কোৱাৰ লগে লগে পিলিৰ জীৱডাল অলপমান বেছি দীঘল হৈ যায় মোদী কেতিয়া আহিছে খবৰ ল'ব লাগিলে মই বিজেপিত জইন কৰিব লাগিব কিন্তু মই পলিটিকেলত এজনীৰ নাম কি অ' ৰাংঢালি আৰু ৰংমন নেকি চাওঁ গুচাই দিয়াচোন চাগে ন মেচন দৰি মোৰ ফেভৰেট চিঙাহে কথা আৰু এই বাবুই ভিডিঅ' বনাই আছে অকণমানি ইউটিউবাৰ সৰু ৰজাত আহিছিলোঁ গিনিজ বুকৰ ৰেকৰ্ড চাবৰ কাৰণে তাৰ পৰা দেৰি হৈ গ'ল আৰু গাটো ইমানে বেয়া লাগিল ইমানে বেয়া লাগিল আহি মানে এই বাবুহঁতৰ ঘৰত থাকিলোঁ বাবুহঁতৰ মানে এই বাইদেউহঁতৰ ঘৰত ফিন্দো আৰু এইকণমানি এটা আছে এনে গৰু বিহুৰ যিমানখিনি নাপামেই চাগে এতিয়া 8টা বাজিল আৰু যিমানখিনি পাৰোঁ আপোনালোকক ভিডিঅ'ত দেখাবৰ কাৰণে চেষ্টা কৰিম ৰেডি ভাই কোন ক্লাছত তুমি গৰু গা ধুৱালি নে নাই গৰু গা ধুৱালো দীঘলতি পাতে দি কোবালো কোবেলি মই দেখাই নাপালো লাউ বেঙেনা কেৰেলা আৰু আৰু এই হালধি এইবিলাকৰ আকৌ দিছোঁ আকৌ মুখত খুৱে মাটিমাহ এই কদু খা বেগুন খা দিন দিন বতা যা বুলি কি মা চোতা বাপ চোতা তো বন বৰা যাতা বুলি কি ঐ মই থাকিলে মানে গৰুক গা ধুৱাও দেখালো হে এতিয়া হেৱাল লগা হৈছে হেৱাল হলি দে মই গাটো ধুই ফেলে কি হেৱা লওঁ ঐ ক্লাবত খেলা হ'ব যাবি নে নাযা খেলা খেলবা অ আমাৰ ধুনীয়াৰ গুণ শুনি ভাল পোৱা ছোৱালীজনী কৰ্ম কহি তেলা গয় যিমতে কৰিবা কৰ্ম শুনিও নিৰ্ণয় পুঠি শুনি আছা হেপি ৰঙালী বিহু সকলোকে বুলি কোৱা বাকী যি কি নহওক কালি যাই মজা লাগিল নিজে যাব বুলি কেনে মজা লাগিল হয় কি মোদীয়ে আহি পেলাই গণব বিহুত পূজা কৰিব লাগে গা পাটো চোৱা নাই আগতে মাছা অন্য নহয় পিলি ধুই লওঁ গামচাখন দিয়ে মাই সৰুতে মানে একদম নদীত গা ধুইছিলোঁ গৰু বিহুৰ দিনা আৰু গৰুক পূৰা গা ধুৱাইছিলোঁ এতিয়া মানে দিন আৰু পৰিৱৰ্তন হৈছে এনেই পৰিৱৰ্তন নহ'ল হয় মানে কামত ব্যস্ত হ'ব লগাৰ কাৰণে কিছুমান বস্তু মানে ঢুকি নাপাওঁ তাৰমানে ক'ৰবাত খুজিলেও তাৰমানে ঢুকি নাপাওঁ আৰু চাওক এখন বাইকৰ আজি জন্মদিন 2013 কি না 10 বছৰ হ'ল কিজানি কিন্তু আজিৰ তাৰিখত মই গা ধুৱাব লাগিছিল একদম গা ধুৱাবলগী নহ'ল সময় পাওঁ নাই বিষ্ণু মানে গাড়ীখনৰ নাম গিফ্ট পালোঁ গেঞ্জি গিফ্ট পালোঁ গামোচা খৰিদৰ ফালৰ পৰা কি গোহাইন নিচিনাকৈ বহি লৈছোঁ পুৰা কি সেনাই লৈ আনা গামোচা ঐ মাই গড আয়ুষ্মান ভৱ ক'ত গ'ল মোৰ তলত গ'ল ভালে কুশলে এয়াই আশীৰ্বাদ এনেকেই আশীৰ্বাদ বজাৰ বজাৰ বিলাই আছে আপুনি তৰাপাত চৰাপাত আনিছা নাই তৰাপাত আনিব লাগিব তৰাপাত আৰু কি কি লাগে আগাৰা গুটি তৰাপাত আৰু কি লাগে বিলিঙি বিলিঙিও আছে বাৰু অ তাৰপিছত আৰু বেতৰ মই কেনেকৈ জানো আৰু আৰু কি লাগিব আৰু কি গৰু পঘা লাগিব যিখিনি বান্ধি গামোচা চামোচা লৈ ফিটিং হৈ ফেলে কি ওলছো মোৰ বাইকখন মানে আমাৰ ভাইটিয়ে লৈ গৈছে এতিয়া সিহঁতৰ বাইকখন লৈ ফেলে কি বাইদেউৰ ঘৰত যাম ভাগিনৰ ঘৰত যাম নহয়নে ভাগিনক এটা হাঁহকাৰী থৈ ফেলে নেকি আজি গৰু বিহুৰ দিনা হাঁহকাৰী জানো কালিয়ে হ'লে একো নাই বাৰু হাঁহকাৰীৰ পিছত টাইম নাপাব পাৰোঁ হাঁহকাৰ আৰু আৰু বাবুক লেগি স্পেচিয়েল গিফ্ট এটা ইনাখনে আনিছোঁ ব্লগত আপোনালোকক দেখাইছোঁহে এইয়া নাতিনাৰ এক লেগি তো চলি হবা দেখা পাই মানুহ গ বোলে হেৰি ৰণৰ বাপক কটুৱা নেকি হয় গাইচ মই ডাইনা পালি অসমীয়া সংস্কৃতিৰ যে এটা বস্তুৰ নাম ল'ব পাৰিছোঁ ডাইনা পালি ডাইনা পালি মানে আপোনালোকে জানেনে ডাইনা পালি মানে জানে আৰু নাজানা মানে ডাইনা পালি যোনে
বলি বিধান সেৱা প্ৰথাত কি বিহু কিন্তু তই যে আজি গামোচা খান ললি এইটো কিন্তু হোৱা নাই কি আজি গৰু বিহু হয় আজি পগা হয় দে গৰু গৰু বিহু গৰু বিহু ময়ো হালুৱা গৰু এটা হালুৱা গৰু হালুৱা গৰু হালুৱা নহয় দমৰা দমৰা দলৰ গৰু বিহু একো নাই বাৰু ময়ো গৰুৱে সেইকাৰণে আজি গৰুক গৰুক মানে পঘা দেই মই গামছা লৈছো একো নাই মানুহ বিহু গৰু বিহু চবতে ল'ব পাৰি সৰু অজাইত বা কি নাচে কি ধুনীয়া লগা হৈছে হয়নে কালি মুদি আহিল নে নাই এতিয়া আহিল কি জানি এতিয়া নাজানো মই আমাৰ মুদি মুদি কেতিয়া আহিছে খবৰ ল'ব লাগিলে মই বিজেপিত জইন কৰিব লাগিব কিন্তু মই পলিটিকেলত এই চিকিউৰিটি গাৰ্ড খুলি দি তই এইখিনি আহি পালি হে কুকুৰৰ লগত খেলা কি খেলা খেলি নে নাই কিয় খেলবা নিদিলা ডাঙৰ কাৰণে আৰু যি দাৰুৱা পাৰ বিয়া আৰু যি উপায় প্ৰেক্টিচ কৰি আছা ভয় খাইছে জানো যদি উপায় গম নাপাওঁকে হেপী বিহু আৰে ভগিন তুমি হামু যাই আছা লগৰ পিছত আৰু ইয়াক ৰাখিব নোৱাৰা হ'ব উৎপাত কি অমিতা মুখফল মুখফল খালি কি হয় কৈছোন তই বাৰু পিছে মুখফল যি কাটি আছা কিবাটো গুণে গুণ আছে ফল স্কিনৰ কাৰণে অ' খোহাটোহে পালি যায় তাৰমানে সৌন্দৰ্যক লাগিহে গেলি সেইফালে দেখাত যে কিমান উপকাৰ যদি যদি গু কচা হয় মানে টান হয় সেই মুখফল খাবি তেৰেত চাহ আৰু খাই নাখো দেৰি হৈছে শুনছা মাথাটো গা চা মোৰ একদম কিবা লাগি আছে গম পা গম পা বিহু বুলি লাড়ু পিঠা খাওঁ নাই লাড়ু পিঠা প্ৰথম মানে এই ঘৰত আৰু লাড়ু পিঠা বুলি কোৱাৰ লগে লগে পিলিৰ জীৱডাল অলপমান বেছি দীঘল হৈ যায় গতিকে পিলিয়ে আগতে এয়া পিঠা ল'লা লৈ উঠি পেলাই খাব অঁ পিলি কিয় ইমান খাস তোৰ এয়া তথাপিও খাবৰ কাৰণে মই ভিডিঅ' গিফ্ট ল'ব লাগে উল্লাস কৰে নেকি মৰমৰ কি বোৱাৰী হ'ব নে কি হ'ব এ কি বাইদেউ আৰু ভাই বোৱাৰী ভাই বোৱাৰী অ' হাঁহা কাৰবাও লাগে নেকি ওৱা ময়ো কাছো এপে দীঘল হয় ইয়ে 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 থেংক ইউ চ' মাচ এইবাৰ আমাৰ বাবুক লাগি কিবা এটা আনিছিলোঁ নহয় দিয়া নাই নেকি বিহু বুলি সৰু উপহাৰ যা অঁ সেয়া চাওঁ ফুটবল খেলোঁতে পিন্ধবি এই আৰু হাঁহ কাঢ়িব লাগিব আকৌ তুমি ডাঙৰ সৰু হ'লেও তোমাক হাঁহ কাঢ়িব লাগে আকৌ গম পাইছা নাই নিয়মটো বেলেগ অঁ মূৰত লাই দি অঁ আৰু আকৌ মই কাঢ়িব নালাগে নেকি ভাগিনক কাঢ়িব লাগে মমিয়াকে হাঁহ হাঁহ নিয়মটো জানানে তোৰ ভাগিন কাৰ পেটৰ কাৰণে ভাল আৰু বঢ়িয়া বস্তু এটা পাই গ'লো মেচন দৰি মোৰ ফেভৰেট চিঙাহে কথা আৰু এতিয়া ঠেচ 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 ঘৰত যাই পেলাই কি বটি ফেলি খাম চব কেটেগৰি মানে একেলগে প্ৰতিজনী কম সেইকাৰণে একেবাৰে ওৱানৰ পৰা ইফালে টুৱেলভলৈকে কুইজ প্ৰতিযোগিতা হৈ আছে আমাৰ ক্লাবত মুক্তিগামী সংঘ বহুত পুৰণা সংঘ স্থাপিত 1990 চনত প্ৰতিযোগী কিন্তু আচৰিত প্ৰতিযোগী বাচিছোঁ আচৰিত প্ৰতিযোগী গৌতম দা বঢ়িয়া এটা আইডিয়া কৰিলোঁ দে ঘূৰো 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 অলপমান ঘূৰো এ ঘূৰাব নালাগে ইয়াৰ ইনকে ঠিক আছে আৰু একবাৰ আৰু একবাৰ আৰু একবাৰ চান্স আছে আৰু দুই খোজ অঁ এতিয়া আগত ডিগ্ৰীত যা ছয় খোজমান আগত ডিগ্ৰী তিন খোজ যা তিন খোজ যা পুৰা জোৰ ঘূৰাও পুৰা জোৰ ঘূৰাও একে দীঘলকৈ দীঘলকৈ ঘূৰাও অঁ দীঘলকৈ ঘূৰাও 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 এতিয়া ফেকশ্যনৰ খেলা হৈ আছে এই সৰা চুলি বিচাৰিছি এইটো আমাৰ টিকলা প্ৰতিযোগী ধৰা দেই গাইজ দৰা কইনা বয় গৈছে নে নাই উঠিছে মানে বাল্য বিবাহৰ কথা থাকে এইটো কইনাজনীৰ নাম কি ৰাংঢালী আৰু
Rongmon. Rongmon, Nikisang, you said yes? Oh, yeah, you said yes. Don't be so.